Hello everyone, নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল দীপালিছ কুকিং এণ্ড ব্লগলৈ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক ভালেই আছে, ময়ো ভালেই আছোঁ। আজি মই এটা ৰেচিপি লৈ আহিছোঁ যিটো প্ৰায় ইউটিউবত দেখা পাই থাকোঁ, মানে ইউটিউব হওক ফেচবুক হওক, মচুৰ দালিৰে কণী বনোৱা। মই কিন্তু কেতিয়াও বনাই খোৱা নাই। আজি মচুৰ দালিৰে কণী ফাৰ্ষ্ট টাইম এনেকৈ বনাই খাম আৰু কমপ্লিট অকণমান মোৰ আইডিয়া দি পেলাই মই এনেকৈ আজি বনালোঁ। টেষ্ট কেনেকুৱা হৈছে জানেনে? বহুত ভাল লগা হৈছিলে খাই আৰু সেই ভিডিঅ'টো আপোনালোকক শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এয়া লৈছোঁ মই কণীকেইটা, 5টা কণী লৈছোঁ। কণীকেইটা এনেকৈ এটা ডাঙৰ বাচনত ভাঙি লৈছোঁ। এতিয়া মই এয়া ভাঙি থোৱা কণীখিনিত দিলোঁ নিমখ, আন্দাজমতে হালধি আৰু অকণমান জলকীয়া পাউডাৰ। আৰু এইখিনি এতিয়া কৰিম মই ভালদৰে মিক্স কৰিব লাগিব, মানে ফেটি ল'ব লাগিব। আপোনালোকে চামুচেদিও কৰিব পাৰে, মোৰ চামুচেদি বহুত সময় লাগিব, সেইকাৰণে মই এনেকৈ ফেটিছোঁ। এয়া মোৰ কণীখিনি ফেটি হৈ গ'ল। এতিয়া এইফালে মই এখন প্লেট লৈছোঁ। আপোনালোকৰ টিফিন বক্স থাকিলে টিফিন বক্সতো দিব পাৰে। মোৰ সেনেকুৱা টিফিন বক্স নাই, সেইকাৰণে মই এখন প্লেট লৈছোঁ। আৰু এইখন দেখিছেনে, প্লেটখন অকণমান ছাইডটো উঠা ফালৰ, কাৰণ যেতিয়া কণীখিনি দিম ফুলি আহিব। আৰু ইয়াতে মই লৈছোঁ অকণমান তেল, ৰিফাইন তেল। মিঠাতেলো দিব পাৰে, মিঠাতেল দিলে অকণমান গোন্ধাব, সেইকাৰণে ৰিফাইন তেল সানি লৈছোঁ ভালদৰে। তেল সানি ল'লে কি হয়, ইয়াতে লাগি নাযাব। এইফালে মই বহাইছোঁ কেৰাহী এটাত এয়া গৰম হ'বলৈ দিছোঁ পানী, আৰু এখন ষ্টেণ্ড দি দিলোঁ। দি পেলাই ইয়াতে মই এই প্লেটখন দি দিলোঁ। প্লেটখন দি এতিয়া ওপৰত এয়া ফেটি লোৱা কণীখিনি বাকি দিম। আৰু এতিয়া ঢাকি দিলোঁ। ঢাকি পেলাই অলপ 10-15 মিনিট সময় ষ্টিম কৰিম। এয়া ষ্টিম হৈ গ'ল, বহুত ফুলি আহিছিলে, ষ্টিম হৈ গ'ল। এতিয়া মই এইখিনি নমাই ঠাণ্ডা কৰিম। আৰু এইফালে মই লৈছোঁ এয়া মচুৰ দালিখিনি ভালদৰে ধুই ল'লোঁ। লৈ পেলাই এইটো প্ৰেছাৰ কুকাৰ লৈছোঁ। প্ৰেছাৰ কুকাৰত সিজাম। আপোনালোকে এনেও সিজাই ল'ব পাৰে, প্ৰেছাৰ কুকাৰত সিজালে ভাল হয়, গলি যায় দালিটো। আৰু এয়া মই দিলোঁ পানী। অকণমান হালধি দিলোঁ, অলপ নিমখো দিলোঁ। দি পেলাই মই এতিয়া কুকাৰত এটা চিটি মাৰিম। এইফালে এইখিনি কণীখিনি ঠাণ্ডা হ'ল অলপ, আৰু এইখিনি কাটি লৈছোঁ। পিচকৈ কাটি লৈছোঁ এইখিনি। এয়া এনেদৰে পিচকৈ কাটি ল'লোঁ। আৰু এতিয়া গোটেইখিনি যোগাৰ কৰি ল'লোঁ। ইফালে পিঁয়াজ কাটি লৈছোঁ, আদা নহৰু থেতেলি লৈছোঁ, বিলাহী এটা কাটি লৈছোঁ, বিলাহী 2টা কাটি লৈছোঁ, অলপ সৰহকৈ দিম। এইফালে মই আকৌ বহাই দিলোঁ কেৰাহী, আৰু ইয়াতে দিলোঁ মিঠাতেল, ইয়াতে দিলোঁ শুকান জলকীয়া ফোৰণ, আৰু 2টামান জিৰা দিছোঁ, গোটা জিৰা। এতিয়া পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি অকণমান সময় ভাজি ল'ম। পিঁয়াজখিনি ভাজি হ'ল, ৰঙচুৱা হৈ গ'ল। এতিয়া ইয়াতে মই বিলাহী কটা দি দিলোঁ, 2টা বিলাহী কাটি দিছিলোঁ মিডিয়াম চাইজৰ। আৰু এই আদা নহৰুখিনিও থেতেলিয়াখিনিও দি দিলোঁ ইয়াতে। এইখিনি ভালদৰে অলপ ভাজি ল'ম।
এয়া অলপ ভাজি হ'ল ইয়াতে অকণমান পানী মিক্স কৰিলোঁ শুকান শুকান হৈ গৈছিলে কাৰণ এটা আকৌ মছলা মিক্স কৰিম আৰু শুকান হৈ যাব সেইকাৰণে অকণমান পানী দি দিলোঁ এতিয়া ইয়াতে দিলোঁ এয়া জিৰা গুড়ি ধনিয়া গুড়ি অকণমান জিৰা গুড়ি অকণমান দিখিনি ভালদৰে মিক্স কৰি ল'ম হালধি মই দালিখিনি সিজাওঁতে দিছিলোঁ আৰু কণীটো হালধি থৈছোঁ সেইকাৰণে হালধি আৰু আকৌ নিদিওঁ এইখিনি এতিয়া অকণমান ভালদৰে মানে বিলাহীখিনি সিজিবলৈ ঢাকন মাৰি দিলোঁ এয়া আমাৰ মছলাখিনি ভাজি হৈ গ'ল এতিয়া ইয়াতে এয়া কাটি থোৱা কণীৰ টুকুৰাখিনি দি দিলোঁ আৰু এইখিনি অকণমান মিক্স কৰি ল'ম ভালদৰে এতিয়া ইয়াতে সিজোৱা দালিখিনি দি দিলোঁ আপোনালোকে বিচাৰিলে মছলা দিব পাৰে কাৰণ আমাৰ ঘৰত মছলা বহুত কম খায় আৰু এই জিৰা ধনিয়া সেইকাৰণে মই জিৰা ধনিয়াকেই দিছোঁ ইচ্ছা কৰিলে গৰম মছলা অকণমানো দিব পাৰে জলকীয়া গুড়িও দিব পাৰে কিন্তু আমাৰ ঘৰত বেছি নাখায় সেইকাৰণে মই মছলা একেবাৰে কমকৈ দি বনাইছোঁ এতিয়া এইখিনি অকণমান সময় উতলিবলৈ দিম এয়া আমাৰ আজি ইউটিউবত ভাইৰেল হোৱা ফেমাছ মচুৰ দালি আৰু কণীৰ আঞ্জাখন ৰেডি হৈ গ'ল এতিয়া ইয়াতে মই এয়া অলপ মান ধনিয়া কাটি দিছোঁ মান ধনিয়া দিলে অকণমান সোৱাদটো আৰু বাঢ়িব এয়া ফ্লেমটো অফ কৰি অকণমান সময় ঢাকি থৈ দিছোঁ এয়া মোৰ আঞ্জা ৰেডি হৈ গ'ল আৰু এইখিনি ইফালে নমাই দিলোঁ দি পেলাই ইয়াৰ ওপৰত অকণমান আৰু কটা ধনিয়া দি দিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ